যোৱা 28 মে তাৰিখে পাকিস্তান মুছলিম লীগ নৱাজৰ মুৰব্বী পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফে গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল কাৰ্গিলৰ যুদ্ধ সন্দৰ্ভত তেওঁ কৈছিলে যে চুক্তি পাকিস্তান আৰু ভাৰতৰ মাজত স্বাক্ষৰ হৈছিল 1999 চনৰ ফেব্ৰুৱাৰী মাহত বাজপেয়ী গৈছিল ভাৰতৰ পৰা এখন বাছত আৰু তেওঁ নিজে উপস্থিত আছিল কাৰণ তেওঁ সেই সময়ত পাকিস্তানৰ প্ৰধানমন্ত্ৰী আছিল গতিকে দুই গৰাকী তেতিয়াৰ প্ৰধানমন্ত্ৰীৰ উপস্থিতিত যি চুক্তি স্বাক্ষৰ হৈছিল সেই চুক্তি পাকিস্তানে উলংঘা কৰিছিল কাৰ্গিল যুদ্ধৰ কাৰণ পাকিস্তানী আছিল কাৰণ ভুলটো পাকিস্তানৰ আছিল এই কথা নৱাজ শ্বৰীফে মানি লৈছিল কিন্তু বহু বছৰৰ পিছত প্ৰায় 25 বছৰৰ পিছত প্ৰিয় দৰ্শক কাৰ্গিল যুদ্ধই 25 বছৰ অতিক্ৰম কৰিলে 26 জুলাই 1999 চনত আনুষ্ঠানিকভাৱে ভাৰতে জয় সাব্যস্ত কৰিছিল এতিয়া প্ৰাসংগিক প্ৰশ্নটো সেই যুদ্ধত কেনেকৈ ভাৰতবৰ্ষই পৰাজিত কৰিছিল পাকিস্তানক নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা 26 জুলাই তাৰিখে পাকিস্তানৰ সেই আক্ৰমণে 25 বছৰত ভৰি দিলে 1999 চনৰ মে জুন জুলাই এই তিনিটা মাহ সেই ভীষণ যুদ্ধ সেই যুদ্ধখন চলিছিল আৰু ভাৰতবৰ্ষৰ সেনাবাহিনীৰ বিশেষকৈ বায়ুসেনা আৰু স্থলসেনাৰ পৰাক্ৰমৰ সন্মুখত এক প্ৰকাৰ তছনছ হৈ গৈছিল পাকিস্তান আৰু আনুষ্ঠানিকভাৱে ভাৰতে 26 জুলাই তাৰিখে কাৰ্গিলৰ যুদ্ধৰ যি জয়লাভৰ কথা সেই কথা ঘোষণা কৰিছিল আৰু সেইকাৰণেই 26 জুলাই দিনটোত বিজয় দিৱস হিচাপে ভাৰতবৰ্ষত উদযাপন কৰা হয় কিন্তু এই যুদ্ধৰ কেনেকৈ সূত্ৰপাত হৈছিল প্ৰিয় দৰ্শক ব্ৰঞ্জিৰ কিছু পৃষ্ঠা এই মুহূৰ্তত লুটিয়াব বিচাৰিছোঁ এই সন্ধিক্ষণ লুটিয়াব বিচাৰিছোঁ যদি 1999 চনটোৰ কথা কওঁ 1999 চনটো ভাৰতবৰ্ষৰ কাৰণে এক ঘটনাবহুল বছৰ আছিল 1999 চনৰ ফেব্ৰুৱাৰী মাহত ফেব্ৰুৱাৰী 19 তাৰিখে সেই সময়ৰ প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীয়ে এখন বাছেৰে লাহোৰলৈ গৈছিল আৰু তেওঁৰ সৈতে বাছখনৰ সংগী বা সহযাত্ৰী আছিল বহুকেইজন গণ্য মান্য ব্যক্তি চৰকাৰৰ মন্ত্ৰীসকলতো আছিলেই বিদেশ মন্ত্ৰী ইত্যাদি আছিলেই যশৱন্ত সিং তেওঁৰ সংগী আছিলেই সমান্তৰালকৈ বহু গণ্য মান্য ব্যক্তি যেনে দেৱানন্দ কপিল দেৱ ইত্যাদিও তেওঁৰ সহযাত্ৰী আছিলে আৰু লাহোৰলৈ গৈ সেই সময়ৰ পাকিস্তানৰ প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফক সাক্ষাৎ কৰি এক চুক্তি স্বাক্ষৰ কৰিছিল দুয়োজন প্ৰধানমন্ত্ৰীয়ে আৰু সেই চুক্তিৰ যোগেদি কাশ্মীৰৰ সমস্যাৰ শান্তিপূৰ্ণ সমাধানৰ এক সংকল্প লৈছিল দুয়োখন দেশে কিন্তু সেই বছৰটোৰে কেইমাহমানৰ পিছত অৰ্থাৎ জুন মাহত ভাৰত আৰু পাকিস্তানৰ যুদ্ধ হৈছিল কাৰ্গিলক লৈ ভাৰত আৰু পাকিস্তানৰ যুদ্ধ হৈছিল কাৰণ পাকিস্তানে অতি সংগোপনে বিশেষকৈ ঠাণ্ডাৰ দিনকেইটাত অনুপ্ৰৱেশ কৰিছিল পাকিস্তানৰ সেনাই অনুপ্ৰৱেশ কৰিছিল ছদ্মবেশত ভাৰতৰ ভূমিত এল অ' চিৰ ভাৰতৰ যি অংশ এল অ' চিৰ এইপাৰে ভাৰতৰ যি অংশ সেই অংশত অনাধিকৃতভাৱে প্ৰৱেশ ঘটিছিল পাকিস্তানী সেনাৰ ছদ্মবেশত আৰু ভাৰতবৰ্ষই এই কথা গম পোৱাৰ পিছত ভাৰতবৰ্ষ অৱগত হোৱাৰ পিছত ভাৰতবৰ্ষই প্ৰত্যাক্ৰমণ কৰিলে আৰু কালক্ৰমত ভাৰতবৰ্ষৰ যি পৰাক্ৰম বিশেষকৈ সেনাবাহিনী আৰু বায়ুসেনাবাহিনী আৰু স্থলসেনাবাহিনীৰ এই পৰাক্ৰমৰ সন্মুখত এক প্ৰকাৰ সেই অনুপ্ৰৱেশকাৰী ছদ্মবেশত পাকিস্তানী সেনাৰ সেই অনুপ্ৰৱেশকাৰী পলাই যাবলৈ বা এল অ' চিৰ ইপাৰলৈ নিজ দেশলৈ যাবলৈ বা পাকিস্তান অকুপাইড কাশ্মীৰলৈ পলায়ন কৰিবলৈ বাধ্য হ'ল আৰু এই সম্পূৰ্ণ এই যুদ্ধখন ঘটিছিলে যেতিয়া বাজপেয়ী চৰকাৰখন এখন কেয়াৰটেকাৰ চৰকাৰ হৈ আছিলে কাৰণ বাজপেয়ী গৈছিলে 1999 চনৰ ফেব্ৰুৱাৰী মাহত পাকিস্তানলৈ এপ্ৰিল মাহত সহযোগী দল এটাই সমৰ্থন প্ৰত্যাহাৰ কৰাৰ কাৰণে চৰকাৰখনৰ পতন ঘটিছিল নিৰ্বাচন অনুষ্ঠিত নোহোৱালৈকে বাজপেয়ীক চৰকাৰখন চলোৱাৰ নিৰ্দেশ দিছিলে ৰাষ্ট্ৰপতি আৰু সেই হিচাপত এখন কেয়াৰটেকাৰ চৰকাৰ বাজপেয়ী চলাই আছিল আৰু সেই সময়তে যুদ্ধৰ সূত্ৰপাত হৈছিল যদি 1999 চনৰ আগলৈ যাওঁ 1984 চনত অপাৰেশ্যন মেকডুডৰ যোগেদি ভাৰতবৰ্ষই চিয়াচিন গ্লেচিয়াৰ নিজৰ দখললৈ লৈছিল 1948 চনত স্বাধীনতাৰ পিছত পাকিস্তানৰ পৃষ্ঠপোষকতাত যেতিয়া কিছু সন্ত্ৰাসবাদী অনাধিকৃতভাৱে প্ৰৱেশ কৰিছিল
সেই প্ৰৱেশত ভাৰতবৰ্ষে বাধা দিছিলে কিন্তু বাধা কেতিয়া দিছিলে যেতিয়া কাশ্মীৰৰ ৰজা মহাৰাজা হৰি সিঙে মেমৰেণ্ডাম অফ এক্সেচনত চাইন কৰিছিল সেই মেমৰেণ্ডাম অফ এক্সেচনত চাইন কৰাৰ পিছত ভাৰতীয় সেনাবাহিনীয়ে অনাধিকৃতভাৱে প্ৰৱেশ কৰা পাকিস্তানীক পিছ হুহুকি যাবলৈ বাধ্য কৰাইছিল কিন্তু সম্পূৰ্ণৰূপে পিছ হুহুকি কিন্তু সেই অনুপ্ৰৱেশকাৰীবোৰ নগ'ল যি স্থানলৈকে পিছ হুহুকি গ'ল সেই স্থানতে LOC লাইন অফ একচুৱেল লাইন অফ কণ্ট্ৰল ডিমাৰ্কেট কৰা হ'ল সেই সময়ত নেহেৰুৱে সমগ্ৰ বিষয়টো ৰাষ্ট্ৰসংঘলৈ লৈ যোৱাত ৰাষ্ট্ৰসংঘৰ হস্তক্ষেপত সেই যুদ্ধখনৰ মাজতে যুদ্ধবিৰতি ঘোষণা কৰা হ'ল আৰু যুদ্ধবিৰতি ঘোষণা কৰা সময়লৈ কিন্তু অনুপ্ৰৱেশকাৰীক ভাৰতবৰ্ষই সম্পূৰ্ণৰূপে 100% পাকিস্তানলৈ পিছ হুকিবলৈ বাধ্য কৰাব নোৱাৰিলে গতিকে অনুপ্ৰৱেশকাৰী যি স্থানলৈকে পিছ হুকিল সেই স্থানতে সেই সীমান্ত নিৰ্ধাৰণ কৰা হ'ল আৰু সেইকাৰণেই কাশ্মীৰৰ এটা অংশ পাকিস্তান অকুপাইড কাশ্মীৰ কাশ্মীৰৰ এটা অংশ আজিৰ তাৰিখত পাকিস্তানৰ হাতত থাকি গ'ল আৰু সেই সময়তে চিয়াচিন গ্লেচিয়াৰৰ কিছু অংশ পাকিস্তানৰ হাতত থাকি গৈছিলে আৰু সেই চিয়াচিন গ্লেচিয়াৰৰ সেই অংশসমূহ ভাৰতে নিজৰ হাতলৈ আনিছিলে 1984 চনত অপাৰেশ্যন মেকডুটৰ যোগেদি ভাৰতীয় সেনাবাহিনীৰ এক সফল অপাৰেশ্যন আছিল আৰু তাৰ সমান্তৰালে 1971 চনত ভাৰত আৰু পাকিস্তানৰ মাজত বাংলাদেশক লৈ যি যুদ্ধ হৈছিল সেই যুদ্ধত পাকিস্তান পৰাজিত হৈছিল পাকিস্তানৰ 90,000 সৈন্যই ভাৰতীয় সেনাৰ সন্মুখত সেনাৰ নেতৃত্বৰ সন্মুখত আত্মসমৰ্পণ কৰিবলগীয়া হৈছিল ঢাকাত 16 ডিচেম্বৰ 1971 চনত গতিকে পাকিস্তানে প্ৰতিশোধ লোৱাৰ সুযোগ বিভিন্ন সময়ত বিচাৰি আছিল তেওঁলোকে প্ৰতিশোধ ল'বলৈ বিচাৰি আছিলে বিশেষকৈ সেনাই প্ৰতিশোধ ল'বলৈ বিচাৰি আছিলে আৰু সেইকাৰণেই প্ৰতিশোধৰ এক অংশ বিশেষ হিচাপে কাৰ্গিল দখল কৰাৰ সংগোপনে কাৰ্গিল দখল কৰাৰ এক পৰিকল্পনা ৰচনা কৰিছিল কূটকৌশল ৰচনা কৰিছিল পাকিস্তানে কূটকৌশল ৰচনা কৰা হৈছিল সেই সময়ত পাকিস্তানী সেনাৰ মুৰব্বী পাৰভেজ মুশ্বাৰফৰ জেনেৰেল পাৰভেজ মুশ্বাৰফৰ পৃষ্ঠপোষকতাত বা তেওঁৰ পৰামৰ্শত আৰু যুদ্ধ জুনত মেজ যুদ্ধ আৰম্ভ হৈছিল যুদ্ধ আৰম্ভ হোৱাৰ আগতে পাকিস্তানৰ সেই জেনেৰেলগৰাকী চিফ অফ দি আৰ্মি ষ্টাফ আছিল তেওঁ অনাধিকৃতভাৱে ভাৰতত প্ৰৱেশ কৰি ভাৰতত এক নিশা কটাই গৈছিলে ভাৰতবৰ্ষৰ লাইন অফ কণ্ট্ৰলৰ এইপাৰে তেওঁ এক নিশা কটাই গৈছিলে সম্পূৰ্ণ পৰিস্থিতিৰ বুজ লৈ গৈছিলে সেই সময়ত ভাৰতীয় সেনাবাহিনীৰ মুৰব্বী আছিলে বেদ প্ৰকাশ মালিক জেনেৰেল বেদ প্ৰকাশ মালিকে কোৱা মতে পাৰভেজ মুশ্বাৰফ এজন ভাল কমাণ্ডাৰ আছিলে কিন্তু তেওঁ ভাল ষ্ট্ৰেটেজিষ্ট নাছিলে আৰু সেইকাৰণেই সেই যুদ্ধত পাকিস্তান পৰাজিত হৈছিল বুলিয়ে ক'ব লাগিব অৰ্থাৎ যি সময়ত বাজপেয়ীয়ে শান্তিৰ বাৰ্তালৈ লাহোৰলৈ গৈছিল সেই সময়তে সেই যি ষড়যন্ত্ৰ সেই ষড়যন্ত্ৰৰ ৰচাৰ কামত ৰূপৰেখা প্ৰস্তুত কৰাৰ কামত ব্যস্ত আছিল পাৰভেজ মুশ্বাৰফ আৰু প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফে জনোৱা মতে সেনাৰ সেই কুচকাৱজৰ বিষয়ে তেওঁ অৱগত নাছিলে কৌশলটো আছিলে অনাধিকৃতভাৱে বিশেষকৈ ঠাণ্ডাৰ দিনকেইটাত পাকিস্তান অকুপাইড কাশ্মীৰৰ পৰা বা গিলগিট বাল্টিস্তানৰ পৰা ছদ্মবেশত সন্ত্ৰাসবাদীৰ বেশত পাকিস্তানৰ যি নৰ্দাৰ্ণ লাইট ইনফেণ্ট্ৰী আছে সেই লাইট ইনফেণ্ট্ৰীৰ ৰেগুলাৰ চলজাৰ্ছ প্ৰৱেশ কৰিব আৰু প্ৰৱেশ কৰি সেই স্থানৰ পাহাৰৰ ওপৰৰ বিশেষকৈ দ্ৰাছ আৰু বাল্টিকৰ পাহাৰৰ ওপৰৰ যিবোৰ ষ্ট্ৰেটেজিক লোকেশ্যন সেই ষ্ট্ৰেটেজিক লোকেশ্যনবোৰ সংগোপনে দখল কৰিব আৰু যেতিয়া ভাৰতবৰ্ষ অৱগত হ'ব ভাৰতবৰ্ষৰ প্ৰত্যাক্ৰমণ কৰিব তেতিয়া এটা তেওঁলোক যিহেতু হাই অল্টিটিউডত তেওঁলোকে ইতিমধ্যেই অৱস্থান গ্ৰহণ কৰিছিল বা কৰাৰ পৰিকল্পনা কৰিছিল তেওঁলোকে ওপৰৰ পৰা ভাৰতবৰ্ষৰ সেই প্ৰত্যাক্ৰমণক সফলভাৱে সন্মুখীন হোৱাৰ এক তেওঁলোকে কৌশল ৰচিছিল কাৰণ ওপৰৰ পৰা তেওঁলোক এক এডভান্টেজিয়াছ পজিশ্যনত থাকিল হয় আছিলে আৰু ভাৰতবৰ্ষৰ সেনাবাহিনীয়ে তলৰ পৰা আক্ৰমণ কৰিবলগীয়া হৈছিলে সেই ধৰণেৰে হৈছিলে আৰু যাৰ ফলত এক প্ৰত্যাহ্বানৰ ভাৰতীয় সেনাই সেই সময়ত সন্মুখীন হৈছিল এই কৌশল সেনাই পূৰ্বতেই ৰচনা কৰিছিল কিন্তু পূৰ্বতে 1999 চনৰ পূৰ্বে যিকেইগৰাকী প্ৰধানমন্ত্ৰী বা ৰাষ্ট্ৰৰ মুৰব্বী আছিল যেন বিশেষকৈ জেনেৰেল জিয়াউল হক আৰু বেনাজিৰ ভুট্টো তেওঁলোকে ভাৰতবৰ্ষক এনেধৰণে আক্ৰমণ কৰাৰ অনুমতি প্ৰদান কৰা নাছিলে পাকিস্তানী সেনাই দুটা কৌশল লৈছিল প্ৰথমটো হৈছে কাশ্মীৰত সন্ত্ৰাসবাদীক সমৰ্থন দিয়া বিভিন্ন ধৰণে সমৰ্থন দিয়া আনটো হৈছে কাৰ্গিলত সেই ধৰণে অনাধিকৃতভাৱে প্ৰৱেশ কৰি ষ্ট্ৰেটেজিক লোকেশ্যনসমূহ দখল কৰি সেইসমূহক নিজৰ কৰি লোৱা 1999 চনতো একেটাই পৰিকল্পনা কৰা হৈছিলে
ভাৰতবৰ্ষই মিলিটেৰী ইণ্টেলিজেন্সেই হওক বা ভাৰতবৰ্ষৰ আনচোৰাঞ্চোৱা সংস্থাসমূহে কিন্তু এই বিষয়ে গম পোৱা নাছিলে আৰু যেতিয়া ভাৰতবৰ্ষ অৱগত হ'ল ইতিমধ্যেই কাৰ্গিলৰ বহুকেইটা দ্ৰাছ আৰু বাল্টিকৰ বহুকেইটা শৃংগ পাকিস্তানৰ হাতলৈ যোৱা বা সন্ত্ৰাসবাদীৰ হাতলৈ যোৱাৰ বিষয়ে যেতিয়া ভাৰতবৰ্ষ অৱগত হ'ল তেতিয়ালৈকে বহু দেৰি হৈ গৈছিল ভাৰতবৰ্ষৰ ফালৰ পৰা এখন পূৰ্ণ পৰ্যায়ে যুদ্ধ কৰাৰ বাহিৰে কোনো গত্যন্তৰ নাছিলে বাজপেয়ীৰ নিৰ্দেশত ভাৰতবৰ্ষৰ যুদ্ধ কৰিলে সফলভাৱে যুদ্ধ কৰিলে আৰু সেই স্থানসমূহ পাহাৰৰ শিখৰৰ সেই স্থানসমূহ ভাৰতবৰ্ষই পাকিস্তানৰ পৰা মুক্ত কৰালে যুদ্ধৰ মাজতে পাকিস্তানৰ বিদেশ মন্ত্ৰী ভাৰতলৈ আহিছিলে যুদ্ধখন সমাপ্ত কেনেকৈ কৰিব পাৰি সেই সন্দৰ্ভত আলোচনা কৰিবলৈ সৰতাজ আজিজ কিন্তু সেই আলোচনা সফল নহ'ল সেনাৰ মাজতো যুদ্ধ চলি থকাৰ মাজত বহুবাৰ আলোচনা হৈছিল কিন্তু সেই আলোচনা সফল নহ'ল ভাৰতবৰ্ষৰ সেনাৰ কাৰণে যদিও প্ৰত্যাহ্বান আহিছিল কিন্তু ভাৰতবৰ্ষৰ সেনাই এক যি পৰাক্ৰমৰ প্ৰদৰ্শন কৰিলে সেই পৰাক্ৰমৰ প্ৰদৰ্শনৰ ফলতে পাকিস্তান পিছহুহুকিবলৈ বাধ্য হ'ল সমান্তৰালকৈ ভাৰতৰ বায়ুসেনা সেই সময়ত বায়ুসেনাৰ মুৰব্বী আছিল এয়াৰ মাৰ্চেল ইউ আই টিপনিছৰ নেতৃত্বত ভাৰতীয় বায়ুসেনাই পাকিস্তানে অনাধিকৃতভাৱে দখল কৰা সেই অঞ্চলসমূহত ওপৰৰ পৰা আকাশমাৰ্গৰ পৰা গোলাবৰ্ষণ কৰিলে গোলাবৰ্ষণ কৰাৰ ফলতো এক প্ৰকাৰ টচটচ হৈ গ'ল পাকিস্তানৰ সেই কৌশল বা পাকিস্তানৰ অনাধিকৃতভাৱে পাকিস্তানৰ পৰা ভাৰতবৰ্ষত প্ৰৱেশ কৰা সেই সেনাৰ জোৱানসমূহ পিছহুহুকিবলৈ বাধ্য হ'ল বা বহু সেনা জোৱানৰ মৃত্যু হ'ল গতিকে ভাৰতীয় সেনাবাহিনী আৰু বায়ুসেনাৰ এই প্ৰক্ৰমৰ ফলত এক প্ৰকাৰ টচনচ হৈ গ'ল পাকিস্তানৰ কৌশল টচনচ হৈ গ'ল পাকিস্তানৰ পৰা অনাধিকৃতভাৱে প্ৰৱেশ কৰা সেই সেনা এই যুদ্ধত ভাৰতবৰ্ষৰ 527গৰাকী সেনাৰ সৈন্যৰ মৃত্যু হ'ল প্ৰায় 1300 সেনাবাহিনীৰ জোৱানৰ বা বিষয়াৰ আঘাতপ্ৰাপ্ত হ'ল বহুকেইজন চিৰজীৱনলৈ ঘূণীয়া হ'ল সমান্তৰালকৈ পাকিস্তানৰ ভাৰত চৰকাৰে প্ৰদান কৰা তথ্যমতে পাকিস্তানৰ 4000 ৰেগুলাৰ চলজাৰ্ছৰ মৃত্যু হ'ল যিসকলে ছদ্মবেশ ধৰি সন্ত্ৰাসবাদীৰ ভেষত ভাৰতবৰ্ষত প্ৰৱেশ কৰিছিল অস্ত্ৰ শস্ত্ৰসহ সমৰ সজ্জাসহ ভাৰতবৰ্ষৰ সেনাই তেওঁলোকক তলৰ পৰা তেওঁলোকে অৱস্থান গ্ৰহণ কৰিছিল পাহাৰৰ শীৰ্ষত ভাৰতবৰ্ষৰ সেনাই তেওঁলোকক তলৰ পৰা আক্ৰমণ কৰি তেওঁলোকক পৰাভূত কৰিবলৈ সক্ষম হ'ল আন্তঃৰাষ্ট্ৰীয় প্ৰেছাৰ হেঁচাও পৰিলে পাকিস্তানৰ ওপৰত সেই সময়ত মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি আছিল বিল ক্লিণ্টনে হেঁচা প্ৰয়োগ কৰিলে নৱাজ শ্বৰীফৰ ওপৰত আৰু নৱাজ শ্বৰীফে ঘোষণা কৰিবলৈ বাধ্য হ'ল জুনৰ 16 তাৰিখৰ ভিতৰত পাকিস্তানৰ সন্ত্ৰাসবাদী বা পাকিস্তানৰ সেনাবাহিনীয়ে এই যুদ্ধ বন্ধ কৰিব LOCৰ ইটো পাৰলৈ ঘূৰি যাব আৰু সেইমতেই কাম হ'ল কিন্তু জুলাই 16 তাৰিখৰ পিছত প্ৰায় 10 দিন জুলাই 26 তাৰিখলৈকে যুদ্ধ বন্ধ হোৱাৰ পিছতো কিন্তু কম পৰ্যায়ত এক ধৰণৰ সংঘাত চলি থাকিলে জুলাই 26 তাৰিখে 100% এই সংঘাত বন্ধ হ'ল আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী বাজপেয়ীয়ে ঘোষণা কৰিলে সমগ্ৰ দেশবাসীলৈ এক বাৰ্তা প্ৰেৰণ কৰিলে ভাৰত জয়ী হোৱাৰ বাৰ্তা প্ৰেৰণ কৰিলে 25 বছৰ অতিক্ৰম কৰিলে এই ঘটনাই 26 জুলাই তাৰিখে যিসকল শ্বহীদ হ'ল এই যুদ্ধত যিসকল শ্বহীদ হ'ল যিসকলে পৰাক্ৰম প্ৰদৰ্শন কৰি অনাধিকৃতভাৱে ভাৰতত প্ৰৱেশ কৰা পাকিস্তানী সন্ত্ৰাসবাদী আৰু পাকিস্তানী সেনাক LOCৰ ইটো পাৰলৈ যাবলৈ পিছহুহুকি যাবলৈ বাধ্য কৰালে তেওঁলোকক শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ ভাৰতবৰ্ষই এক সংকল্প লৈছিলে বা ভাৰতবৰ্ষই নীতিগতভাৱে সেই সংকল্প গ্ৰহণ কৰিছিল পাকিস্তানৰ পৰা অনাধিকৃতভাৱে প্ৰৱেশ কৰা সেনাক আৰু সন্ত্ৰাসবাদীক LOCৰ আনটো পাৰে অৰ্থাৎ পাকিস্তান অকুপাইড কাশ্মীৰলৈ পলায়ন কৰিবলৈ বাধ্য কৰিব কিন্তু ভাৰতীয় সেনাই লাইন অফ কণ্ট্ৰল উলংঘা নকৰে ভাৰতীয় সেনাই কোনোপধ্যেই লাইন অফ কণ্ট্ৰলৰ ইটো পাৰলৈ যাবলৈ চেষ্টা নকৰে বা লাইন অফ কণ্ট্ৰলৰ ইটো পাৰৰ কোনো ভূমি দখল কৰিবলৈ চেষ্টা নকৰে সেয়া নীতিগত এক সিদ্ধান্ত আছিল বাজপেয়ী চৰকাৰৰ আৰু সেই সিদ্ধান্ত মৰ্মেই ভাৰতীয় সেনাই লাইন অফ কণ্ট্ৰলৰ ইপাৰে এটা খোজো নিদিলে এই যি কাৰ্গিলৰ যুদ্ধৰ সন্দৰ্ভত বহু গ্ৰন্থ ৰচনা হৈছে এই গ্ৰন্থখনত বিতংকৈ সবিস্তাৰে এই বিষয়সমূহ আলোচনা কৰা হৈছে ভাৰতবৰ্ষৰ সেনা বিষয়াসকলেও এই যুদ্ধখনৰ সন্দৰ্ভত বহু যি কিতাপ ইতিমধ্যে লিখি থৈ গৈছে পাকিস্তানৰ সেনাৰ সেই সময়ত সেই যুদ্ধৰ সৈতে জড়িত হোৱা সেনা বিষয়াসকলেও বিভিন্ন গ্ৰন্থ লিখিছে আৰু পাকিস্তানৰ একাধিক সেনা বিষয়াই নিজৰ গ্ৰন্থত
এই যে কার্গিলৰ যে কৌশল কার্গিল দখল কৰাৰ যে কৌশল ড্ৰাস আৰু বেলটিক দখল কৰাৰ যে কৌশল বেটলিক দখল কৰাৰ যে কৌশল এই কৌশলক কিন্তু এক ব্লান্ডাৰ বুলি কব বিচাৰিছে তেওঁলোকৰ এক ভুল আছিল বুলি বিভিন্ন সময়ত কৈছে আৰু নৱাজ শরীফে ইতিমধ্যে মুকলিকৈ কৈছে এয়া আছিল চুক্তি উলংঘা কৰা এক কাৰ্য যি কাৰ্য যোগেদি পাকিস্তানে এক ডাঙৰ ভুল কৰি পেলাইছে প্ৰিয় দৰ্শক 26 জুলাই তাৰিখে কার্গিল যুদ্ধৰ সন্দৰ্ভত এই বিশ্লেষণ আগবঢ়ালোঁ এই বিশ্লেষণ কেনে পালে জনাব আপোনালোকো সংযুক্ত হ'ব আমাৰ ইউটিউব চেনেল আৰু ফেচবুকৰ যোগেদি সংযুক্ত হৈ বিশ্লেষণ কেনে পালে জনাব অনাগত সময়ত আমাৰ পৰা কি ধৰণৰ বিশ্লেষণ বিচাৰে কি বিষয়ত বিশ্লেষণ বিচাৰে সেই বিষয়ে আমাক জনাব তাৰ সমান্তৰালকৈ দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ 18 অসম ধন্যবাদ